জীৱনৰ এনেকুৱা কিছুমান শিক্ষা এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক দিবলৈ চেষ্টা কৰিম, যিকেইটা শিক্ষা বহুত কম মানুহে কমটি সময়ৰ ভিতৰত পাব পাৰে। যদি জীৱনৰ বহুত দূৰ আগুৱাই যোৱাৰ পাছত আপুনি এইকেইটা শিক্ষা লাভ কৰে তেতিয়া বহুত সময়ত পস্তাবলগীয়া হৈ যায়। সেইবাবে ভিডিঅ'টো বহুত গুৰুত্ব সহকাৰে চাব, আৰু যদি আপোনালোকে ভিডিঅ'টোত এতিয়ালৈকে এটা লাইক কৰা নাই তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক বহুত বেছি অনুপ্ৰাণিত কৰে আৰু কিছুমান নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিবৰ বাবে। APJ আব্দুল কালাম ছাৰে কৈ গৈছিলে, এইখন পৃথিৱীত আটাইতকৈ বেছিকৈ কেতিয়াও আনৰ ওপৰত ভৰসা কৰি জীয়াই নাথাকিব, কাৰণ যেতিয়া আন্ধাৰ আহে সেইটো সময়ত আপোনাৰ ছাঁটোৱেও আপোনাৰ লগ এৰি দিয়ে। সময় হৈ গ'ল এখন নদীৰ দৰে, নদীখনত যেনেকৈ একেখিনি পানীক আপুনি একেডোখৰ জেগাত ৰৈ থাকি কেতিয়াও দুবাৰ স্পৰ্শ কৰিব নোৱাৰে, ঠিক সেইদৰে আপোনাৰ সময়টো এবাৰ পাৰ হৈ গুচি যোৱাৰ পাছত তাক কেতিয়াও ঘূৰাই আনিব নোৱাৰে। সেইবাবে সদায় চেষ্টা কৰক যাতে জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত আপুনি খুব সুখেৰে আৰু আনন্দৰে পাৰ কৰিব পাৰে। এজন মানুহ কিমান বেছি শিক্ষিত সেয়া তেওঁৰ ডিপ্ল'মা চাই বা ডিগ্ৰী চাই কেতিয়াও নিৰ্ধাৰণ কৰিব নোৱাৰি, কাৰণ ডিগ্ৰী বা ডিপ্ল'মা হৈ গ'ল এডোখৰ মাত্ৰ সাধাৰণ কাগজৰ টুকুৰা। মানুহজনৰ আচল শিক্ষাটো নিৰ্ভৰ কৰে তেওঁৰ বিহেভিয়াৰৰ ওপৰত। যিজনী চৰাই ডেউকাত দুখ পোৱাৰ পাছতো উৰিবলৈ চেষ্টা কৰে আৰু কেতিয়াও ভয় নকৰাকৈ আকাশত পুনৰবাৰ উৰা মাৰে, সেইজনী চৰায়ে আকৌ আগৰ নিচিনাকৈ উৰি ফুৰিব পাৰে। ঠিক তেনেদৰে জীৱনত যিসকল ব্যক্তিয়ে এবাৰ আঘাত পোৱাৰ পাছত আকৌ উঠি দৌৰিবলৈ চেষ্টা কৰে তেওঁলোকে সদায় সফলতা লাভ কৰে, আৰু যিসকল ব্যক্তিয়ে এবাৰ দুখ পোৱাৰ পাছত ঠেকা খোৱাৰ পাছত ভয়তে উঠিবলৈ চেষ্টা নকৰে তেওঁলোকে কেতিয়াও সফলতাৰ মুখ দেখা নাপায়। ডক্টৰ APJ আব্দুল কালাম ছাৰে কৈ গৈছিল, জীৱনত যদি সুখী হ'ব বিচাৰিছে তেনেহ'লে এইটো কথা সদায় মনত ৰাখিব, সেইসকলক আপুনি পাহৰি যাওক যিসকলে আপোনাক যোৱাকালি দুখ দিছিলে, তাৰ সলনি সেইসকল ব্যক্তিক সদায় মনত ৰাখক যিসকলে আপোনাক প্ৰত্যেকটো মুহূৰ্তত সুখ দিবলৈ চেষ্টা কৰি আছে। সেইটো অতীতক পাহৰিবলৈ চেষ্টা কৰক যিটো অতীতে এদিন আপোনাৰ চকুত চকু পানী আনিছিলে, বৰঞ্চ আপুনি আপোনাৰ সেইটো ভৱিষ্যতত ফ'কাছ কৰক যিটো ভৱিষ্যতে আপোনাৰ মুখলৈ হাঁহি বিৰিঙাব পাৰে। জীৱনত হোৱা দুখবোৰক পাহৰিবলৈ চেষ্টা কৰক, কিন্তু সেই দুখবোৰৰ পৰা যিবোৰ শিক্ষা পালে সেইটো গোটেই সমগ্ৰ জীৱন মনত ৰাখক। কথা এখিনি বুজাৰ শক্তিটো এজন মানুহৰ জ্ঞানতকৈও বহুত বেছি শক্তিশালী হয় আৰু গভীৰ হয়, কাৰণ বহুত মানুহে আপোনাক জানে কিন্তু খুব কমটি মানুহে আপোনাক বুজিব পাৰে। সেইবাবে এইটো বেছি ইম্পৰ্টেণ্ট নহয় যে আপুনি কিমান দূৰলৈকে জানে, আটাইতকৈ বেছি ইম্পৰ্টেণ্ট হৈ গ'ল আপুনি ইয়াৰ পৰা কিমান কথা বুজিব পাৰিছে। কোৱা হয় পুৰণা বন্ধুবোৰ সোণৰ নিচিনা আৰু নতুন বন্ধুবোৰ হীৰাৰ নিচিনা, কিন্তু কেতিয়াও আপুনি হীৰাৰ আঙুঠি এটা পিন্ধিবলৈ হ'লে সোণ নোহোৱাকৈ পিন্ধিব নোৱাৰে। ইয়াৰ মিনিংটো হৈ গ'ল আপুনি যিমানে নতুন বন্ধু লগ নাপাওক কিয় সেই পুৰণাবোৰক কেতিয়াও পাহৰি নাযাব। সুখী থাকিবলৈ কেতিয়াও আনৰ লগত নিজকে কম্পেৰিজন নকৰিব, কাৰণ প্ৰত্যেকটো বস্তুৰ মূল্য প্ৰত্যেক জেগাতেই বেলেগ বেলেগ হয়। জুই আৰু পানীৰ মূল্য আপুনি কেতিয়াও নিৰ্ধাৰণ কৰিব নোৱাৰে, পানী নোহোৱাকৈ যেনেকৈ মানুহে জীয়াই থাকিব নোৱাৰে জুই নোহোৱাকৈও মানুহে ইমান উন্নতি কৰিব নোৱাৰিলেহেঁতেন, আৰু ইয়াৰ দুয়োটাৰ মূল্য বেলেগ বেলেগ জেগাত। আপোনাৰ ওচৰত থকা জ্ঞানে আপোনাক সদায় শক্তিশালী কৰিব, কিন্তু আপোনাৰ কেৰেক্টাৰ আৰু আপোনাৰ বিহেভিয়াৰ আপোনাৰ চৰিত্ৰই আপোনাক ৰেচপেক্টফুল ব্যক্তি বনাব, আৰু এজন শক্তিশালী ব্যক্তিতকৈ এজন সন্মানীয় ব্যক্তিৰ আদৰ এইখন সমাজত বহুত বেছি। কোনোবা এজন মহান মানুহে কৈ গৈছিলে জীৱনত এই তিনিটা কথা সদায় মনত ৰাখিব, যি তিনিটা আপুনি কেতিয়াও কাকো নক'ব। 1 নম্বৰতে হৈ গ'ল আপোনাৰ ইনকাম, 2 নম্বৰতে আপোনাৰ নেক্সট মুভ, আৰু 3 নম্বৰতে আপোনাৰ লাভ লাইফৰ কথা কাৰো আগত কেতিয়াও শ্বেয়াৰ নকৰিব। পৰিয়াল বা নিজৰ মানুহ বুলি সেইখিনিক নকয় যিখিনি মানুহৰ লগত আপোনাৰ তেজৰ সম্পৰ্ক আছে, পৰিয়াল বা নিজৰ মানুহ বুলি সেইখিনি মানুহকে কয় যিখিনি মানুহে আপোনাৰ লগত বেয়া সময়তো
থিয় দিছে। গতিকে এনেকুৱা যদি মানুহ আছে যিসকল মানুহে তেজৰ সম্পৰ্ক থকাৰ পাছতো আপোনাক গুৰুত্ব নিদিয়ে, সেইসকলৰ পৰা আজি আঁতৰ হওক। আৰু যদি এনেকুৱা কোনোবা ব্যক্তি আছে যিসকলে আপোনাৰ লগত কোনো ধৰণৰ সম্পৰ্ক নথকাৰ পাছতো আপোনাৰ বেয়া সময়ত আপোনাৰ লগ দিছে, তেনেকুৱা ব্যক্তিক সদায় আদৰেৰে সন্মান জনাওক। এখন ভাল হৃদয় বিচাৰি ফুৰাতকৈ পোনপ্ৰথমতে আপুনি যেনেকুৱা হৃদয় বিচাৰিছে তেনেকুৱা এখন হৃদয় নিজৰ গাত আগে বনাই লওক। কাৰণ যেতিয়া আপোনাৰ নিজৰ ভাল থাকিব তেতিয়াহে আপোনাৰ ওচৰলৈ ভাল মানুহ আহিব। কিছুমান মানুহে ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰে, কিছুমান মানুহে ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰে আৰু আনৰ কথা কয় যে সি বহুত বেছি ভাগ্যৱান আছিল, য'ত নেকি সিজন মানুহে প্ৰতিটো নিশা উজাগৰে থাকি প্লেনিং কৰে, ভাল ভাল কিতাপ পঢ়ে, জীৱনত আগুৱাই গৈ থাকে আৰু হাজাৰটা এনেকুৱা কঠোৰ ৰাতি পাৰ হোৱাৰ পিছত সফলতা আহৰণ কৰে আৰু মানুহে তাক ভাগ্যৰ নাম দিয়ে। যদি আপুনি বিচাৰিছে যে এইখন সমাজৰ পৰিৱৰ্তন হ'ব লাগে তেনেহ'লে পোনপ্ৰথমতে পৰিৱৰ্তনৰ প্ৰথমটো ষ্টেপ আপুনি নিজে ল'ব লাগিব। যেতিয়ালৈকে আপুনি আপোনাক নিজকে পৰিৱৰ্তন নকৰে তেতিয়ালৈকে এইখন সমাজৰ পৰিৱৰ্তন অসম্ভৱ হৈ থাকিব। কোনোবা এজন ডাঙৰ পণ্ডিতে কৈ গৈছিল জীৱনত কেইটামান এনেকুৱা ভুল যিকেইটা আপুনি কেতিয়াও নকৰিব যদি জীৱনত সদায় হাঁহি বিৰিঙাব খোজে। এক নম্বৰ, নিজৰ ছিক্ৰেট কেতিয়াও বেলেগ মানুহৰ আগত শ্বেয়াৰ নকৰিব। দুই নম্বৰ, নিজৰ ফিউচাৰ প্লেনিং মানুহক নজনাব। আৰু তিনি নম্বৰতে, আপোনাৰ জীৱনত হৈ থকা সমস্যাবোৰ মানুহৰ আগত কেতিয়াও নক'ব, কাৰণ আপুনি ভাবিব সেই সমস্যাবোৰ বেলেগৰ আগত শ্বেয়াৰ কৰিলে মানুহে আপোনাক সহায় কৰিব। কিন্তু হয় ইয়াৰ ওলোটাটো, যেতিয়াই আপুনি আপোনাৰ সমস্যা শ্বেয়াৰ কৰিব মানুহে সুবিধা লয় আপোনাক আৰু বেছি দুখ দিবলৈ, আপোনাৰ ওপৰত হাঁহিবলৈ। এইখন পৃথিৱীৰ এটা চিৰন্তন সত্য, যদি আপুনি সদায় পজিটিভ থাকিব বিচাৰে, যুগাত্মক হৈ আগবাঢ়ি যাব বিচাৰে তেনেহ'লে আপুনি আপোনাৰ জীৱনৰ পৰা বেয়া কামবোৰ বাদ দিয়াৰ লগতে যিমান ভাল কাম আছে প্ৰত্যেকটো ভাল কাম কৰাৰ আৰম্ভ কৰিব লাগিব। কাৰণ ভালবোৰ আদৰি নোলোৱাকৈ আপুনি বেয়াবোৰ কেতিয়াও খেদিব নোৱাৰে। বন্ধুসকল, এনেকুৱা কিছুমান ভিডিঅ' মই আপলোড কৰিছোঁ যিবিলাক ভিডিঅ' কেইছেকেণ্ডমানৰ ভিতৰত আপোনালোকক এটা ভাল ভাল মেছেজ যাতে শ্বেয়াৰ কৰিব পাৰোঁ তাৰ বাবে এটা নতুন চেনেল ষ্টাৰ্ট কৰিছোঁ যিটোৰ নাম হৈ গ'ল প্ৰীতম ফুকন। মোৰ নামত দিয়া আছে, ডেছক্ৰিপশ্যনত লিংক পাই যাব, আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। কাৰণ তাত মই শ্বৰ্ট ভিডিঅ'ত কিছুমান সৰু সৰু ইনফৰ্মেশ্যন আপোনালোকক শ্বেয়াৰ কৰিম যিবিলাকৰ দ্বাৰা আপোনালোকে সদায় মটিভেটেড ফিল কৰিব পাৰিব। বন্ধুসকল, মই শ্বেয়াৰ কৰিলোঁ আপোনালোকক লাইফৰ এনেকুৱা কেইটামান সৰু সৰু লেশ্যন, যিকেইটা লেশ্যন সৰু যদিও আপোনাৰ জীৱনত কিন্তু বহুত ডাঙৰ পৰিৱৰ্তন আনিব। ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰাৰ লগতে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক আপোনাৰ বন্ধুবৰ্গৰ মাজত, যাতে প্ৰত্যেকজনেই জীৱনত সদায় পজিটিভ হৈ আগুৱাই যাব পাৰে। লগ পাম এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে চাই থাকক পি এছ এস্পায়াৰিং ফিল্মছ। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ।